গুড ইভিনিং, কি খবৰ? আশা কৰিছোঁ ভালেই আছে আৰু ময়ো ভালেই আছোঁ। তো আপোনালোকৰ ওচৰত এটা কথা ক'বলৈ আহিলোঁ। যেনেকৈ আপোনালোকে শ্বৰ্ট ভিডিঅ'ক মৰম ভালপোৱা দি আছে, প্লিজ এনেকৈ লং ভিডিঅ'ক অকণমান মৰম ভালপোৱা দিয়ক আৰু প্লিজ ছাপৰ্ট কৰক। মোৰ কাষতে এনেকাই থাকিব, মোক মৰম ভালপোৱা এনেকাই দি থাকিব। যেনেকৈ শ্বৰ্ট ভিডিঅ'ক দি আছে সেনেকৈ লং ভিডিঅ'ক দিয়ক, প্লিজ অকণমান ছাপৰ্ট কৰক, অকণমান হেৰি কৰক। মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'টো নোচোৱাকৈ নাযাব। মই ভিডিঅ' আপলোড দি কৰি দিছোঁ, প্লিজ গৈ কিনে চাব আৰু ফুল ৱাটছ কৰিব আৰু প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব। এইখিনিয়ে ক'বলৈ আপোনালোকৰ ওচৰত আহিলোঁ।